Hey guys, welcome to my channel. আজি মই এটা বেলেগ ধৰণৰ ভিডিও আপোনালোকৰ কাৰণে লৈ আহিছো আপোনালোকে টাইটেলটো চাই নিশ্চয় ধৰিব পাৰিছে ভিডিওটো কি বিষয় লৈ হয় ঠিকেই ধৰিছে মই মোৰ প্ৰেগনেন্সি ষ্টৰি আপোনালোকৰ আগত শেয়াৰ কৰিবলৈ লৈছো মাতৃত্ব এটা মন চুই যোৱা এটা শব্দ ইয়াৰ অনুভৱটোৱে বেলেগ হয় আপোনালোকে নিশ্চয় জানে যিসকল মাতৃ তেওঁলোকে নিশ্চয় জানে নাৰীসকলৰ কাৰণে এটা বিশেষ মুহূৰ্ত মাতৃত্ব এগৰাকী নাৰীৰ জীৱনৰ পূৰ্ণতা আৰু ভগৱানৰ কৃপাত মই বিচৰা ধৰণেৰে দুটা সন্তান এটা ল'ৰা আৰু এজনী ছোৱালীৰ মাক হ'লোঁ আপোনালোকে নিশ্চয় গম পায় জানে মোৰ ভিডিঅ'বোৰত আপোনালোকে মোৰ ল'ৰা ছোৱালী দুটাকে দেখিছে যে আপোনালোকৰ আগত মই সেই সময়খিনিৰ কিছুমান তিতা মিঠা অভিজ্ঞতাৰ বিষয়ে ক'বলৈ ওলাইছোঁ আচলতে সেই সময়ছোৱাত বহুতখিনি অভিজ্ঞতাই হ'ল ভালে বেয়াই তাৰে যিমানখিনি পাৰোঁ আপোনালোকৰ আগত মই শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম বলকচোন তেতিয়াহ'লে আমি ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰোঁ আৰু মই আশা কৰোঁ ভিডিঅ'টো চাব আপোনালোকে শেষলৈকে যদি ভাল লাগে চাই তেতিয়াহ'লে লাইক এটা কৰিব কমেণ্ট কৰিব লগতে শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব নাই কৰা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়াহ'লে বলক আমি ভিডিঅ'টো এতিয়াৰ পৰাই আৰম্ভ কৰোঁ এগৰাকী নাৰীৰ বাবে এই সময়খিনি সঁচাকৈয়ে মাতৃ হোৱাৰ সময়খিনি সঁচাকৈয়ে বহুত বেছি স্পৰ্শকাতৰ হয় আৰু এই সময়খিনিত এগৰাকী নাৰীৰ জীৱনত বহুত বেছি পৰিৱৰ্তন আহে আপোনালোকে নিশ্চয় গম পায় দেহ আৰু মনৰ বিপুল পৰিৱৰ্তন আহে আচলতে জীৱনটোৱে সলনি হৈ যায় এগৰাকী মাতৃ যেতিয়াই গৰ্ভত এটা সন্তান ধাৰণ কৰে নাৰী এগৰাকীয়ে তেতিয়া তেওঁৰ মনৰ লগতে দেহৰো বহুত বেছি পৰিৱৰ্তন হয় আৰু তাৰ পিছতো যেতিয়া সন্তানটো জন্ম হয় এই পৃথিৱীলৈ আহে তাৰ পিছত এগৰাকী নাৰীৰ জীৱনৰো বহুত বেছি সাল সলনি কৰিবলগীয়া হয় নিজে নিজে সাল সলনি হৈ যায় কাৰণ সেই সন্তানটোৰ ধৰণেৰে নিজকে সলাবলগীয়া হয় আচলতে নিজৰ অভ্যাসবোৰ ভাল লগা বেয়া লগাবোৰ সেই ধৰণে পৰিৱৰ্তন কৰিবলগীয়া হয় মোৰ জীৱনলৈও তেনে এটা দিন আহিছিলে তেতিয়া সময় আছিলে 2013 চনৰ ছেপ্টেম্বৰ মাহ যেতিয়া মোৰ প্ৰথম সন্তান মোৰ ল'ৰাটো জীৱনলৈ আহিছিলে আমাৰ জীৱনলৈ আহিছিলে আৰু তেতিয়া আচলতে মই বিয়া হোৱাৰ প্ৰায় দুমাহমান হৈছিলেহে তেতিয়া সেই সময়ছোৱাতে মই কনচিভ কৰিছিলোঁ বেছি সোনকালে কনচিভ কৰিলোঁ আৰু তাৰপিছত কি হয় এই সন্তানটো ৰখাৰ ক্ষেত্ৰত মোক মোৰ হাজবেণ্ডে কেতিয়াও জোৰ কৰা নাছিলে কাৰণ মোৰ সেই সময়ত বয়সটো অলপ মানে কমি আছিলে সেইটো কাৰণে তেওঁ কাহানিও জোৰ কৰা নাছিলে মই ৰাখিব লাগে নালাগে এই ক্ষেত্ৰত তেওঁক মোক সম্পূৰ্ণ ছাপৰ্ট কৰিছিলে আৰু যি সিদ্ধান্ত ল'লেও তেওঁ মোৰ লগত আছে বুলি তেওঁ মোক জনাইছিলে আচলতে মই যথেষ্ট আৱেগিক হৈ পৰিছিলোঁ যিহেতু প্ৰথম সন্তান হয় গতিকে সেই সময়ছোৱাত যথেষ্ট আৱেগিক হ'লোঁ আৰু আৱেগেৰে সেই সিদ্ধান্তটো ল'লোঁ যে মই এই সন্তানটো ৰাখিম আৰু মই ভাল সিদ্ধান্তই ল'লোঁ মোৰ বিশ্বাস হয় মই ভাল সিদ্ধান্তই ল'লোঁ এতিয়া আৰু এনেকৈ সময়বোৰ পাৰ হৈ গ'ল সমস্যায়ো দেখা দিছিলে প্ৰত্যেকগৰাকী নাৰীৰ জীৱনত এনেকুৱা এটা মুহূৰ্ত আহে যেতিয়া বিভিন্ন সমস্যাই দেখা দিয়ে শৰীৰত মানে ভাল লগাবোৰৰ লগে লগে কিছুমান অশান্তিৰো সৃষ্টি হয় কিছুমান আনুষংগিক সমস্যাৰ সৃষ্টি হয় যিবোৰৰ কাৰণে প্ৰথম অৱস্থাত মই মানে এই সমস্যাবোৰৰ লগত নিজকে সহজ বোধ কৰিব পৰা নাছিলোঁ প্ৰথম তাৰপিছত লাহে লাহে সকলো মানে সহজ হৈ আহিলে পৰিস্থিতিৰ লগত নিজকে খাপ খুৱাবলৈ শিকিলোঁ আৰু ইয়াৰ ভিতৰত সমস্যা বুলি ক'লে প্ৰথমতে মই ক'ব লাগিব সেই সময়ছোৱাত মোৰ অসম্ভৱ খজুৱতি হৈছিলে প্ৰথমবাৰ যেতিয়া মই মাক হ'বলৈ ওলাইছিলোঁ তাৰ 3 মাহমানৰ পাছৰ পৰাই মোৰ দেহত খজুৱতি হ'বলৈ আৰম্ভ কৰিছিলে বিশেষকৈ মোৰ ভৰি দুখনত ইমানেই বেছি খজুৱতি হ'বলৈ লৈছিলে যে মোৰ খজুৱাই মানে মই তেজ উলিয়াই দিছিলোঁ তেনেকুৱাকৈ খজুৱতি হ'ব লৈছিলে যেনেকৈ যিমান খজুৱালেও মোৰ খজুৱতি নকমে তেনেকুৱা অৱস্থা হৈছিলে আচলতে তেতিয়া ডাক্তৰকো দেখুৱাইছিলোঁ ডাক্তৰে বহুত কিবাকিবি দৰবো প্ৰেছক্ৰাইব কৰিছিলে প্ৰত্যেকবাৰ যেতিয়া দেখাওঁ সেইবাৰ প্ৰত্যেকবাৰে তেওঁ বেলেগ বেলেগ দৰব দিয়ে কিন্তু কি হয় মই একো দৰবেই মোক কাম দিয়া নাছিলে খজুৱতি বাঢ়ি বাঢ়ি গৈ আছিলে আৰু আচৰিতকৈ ক'ব লাগিব যে যেতিয়া মানে মই বেবীটো যেতিয়া জন্ম হ'বৰ টাইম আহিলে তাৰ 2-3 দিনমান আগৰ পৰা মোৰ সেই খজুৱতিটো লাহে লাহে কমি গৈছিলে আৰু যিদিনাখন মোৰ পেইন আহিছিলে সেইদিনাখন মানে পূৰাই ভাল হৈ গৈছিলে মোৰ খজুৱতি একদম আচৰিত ধৰণেৰে প্ৰকৃতিৰ কেনেকুৱা নিয়ম যে যিদিনাখন ডেলিভাৰী হ'ব সেইদিনাখন মোৰ খজুৱতি সম্পূৰ্ণ ভাল হৈ গৈছিলে মনলৈ আহে যে সেই সময়ছোৱাত মানে যিবোৰ দেহত পৰিৱৰ্তন হৈছিলে বিভিন্ন সমস্যাই দেখা দিছিলে প্ৰায়ে দেহাটো ভালে নাথাকে গা ভালে ভাল নালাগে মানে তেনেকুৱা সময়ছোৱাত বহুতৰ পৰা মানসিক অশান্তিও পাইছিলোঁ সেইবোৰ কথা এতিয়া নকওঁ বাৰু সেইবোৰ এনেকৈ কোৱা কথাও নহয় তাৰপিছতে কি হ'ল মই
তেতিয়া ঘৰলৈ যাবলৈ মন গ'ল মা পাপাৰ ওচৰলৈ যিহেতু প্ৰথমবাৰ মা খাবলৈ ওলাইছিলোঁ গতিকে অলপমান ইম'চনেল হৈ আছিলোঁ আৰু মা পাপাৰ ওচৰলৈ যাবলৈ বহুত বেছি মন গৈছিলে সেইটো কাৰণে মোৰ হাজবেণ্ডে মোক যেতিয়া মোৰ 8 মাহ চলি আছিলে তেতিয়া ঘৰত গৈ পেলাই থৈ আহিলেগৈ আৰু তেওঁ মাজে মাজে আহি আছিলে কাৰণ সেই সময়ছোৱাত আমাৰ মাৰ ঘৰ আৰু মোৰ হাজবেণ্ডৰ ঘৰ ওচৰতে আছিলে তেতিয়া পাপা ৰিটায়াৰ হোৱা নাছিলে সেইকাৰণে ওচৰতে আছিলে আৰু তেতিয়া মই তাতে থাকিবলৈ লৈছিলোঁ আৰু সেই সময়ত মানে খজুৱতি ইমান বেছি হৈ গৈছিলে যে মই ৰাতি ৰাতি শুব নোৱাৰোঁ খজুৱতিৰ কাৰণে ৰাতি শুব নোৱাৰোঁ ভালকৈ খোৱা বোৱা কৰিব নোৱাৰোঁ অন্য কথাত মনোযোগ দিব নোৱাৰোঁ যেতিয়াই হওক মানে খজুৱাই থাকোঁ মাত্ৰ তেজ ওলাই যায়গৈ ইমান বেছি অশান্তি হৈছিলে যে মই বুজাব নোৱাৰোঁ হয়তো বহুতৰে তেনেকুৱা সমস্যা হ'ব পাৰে সেই সময়ত মোৰো হৈছিলে তেনেকুৱা আৰু সেই সময়ছোৱাত মোৰ মনত পৰে যেতিয়া মই শুব নোৱাৰোঁ ৰাতি তেতিয়া মোৰ মায়ে কি কৰে ৰাতি উঠি পেলাই মই যেতিয়া খজুৱাই থাকোঁ খজুৱাই মানে তেতিয়া মই কান্দি যাওঁগৈ খজুৱাই খজুৱাই তেতিয়া মায়ে মোৰ ভৰিত তেল লৈ পেলাই মিঠাতেল লৈ পেলাই মালিচ কৰি দিয়ে আৰু সেই তেনেকৈ মালিচ কৰি দিয়াৰ পিছত কিছু পৰিমাণে মই সকাহ পাওঁ অলপ দেৰি শুব পাৰোঁ তেনেকৈয়ে সময়বোৰ পাৰ হৈ গৈ আছিলে 9 মাহ সোমাইছিলে আৰু সেই সময়ত মই মানে যেতিয়া টাইম টু টাইম মই চেকআপত গৈ আছিলোঁ ৰেগুলাৰ চেকআপত ডিব্ৰুগড়লৈ আৰু সেই সময়ত মই যিজন ডক্টৰক দেখুৱাইছিলোঁ সেই ডাক্তৰজনৰ কথা মই ক'বই লাগিব ডাক্তৰ অমিত বৰুৱা আপোনালোকে নিশ্চয় চিনি পায় ডিব্ৰুগড়ৰ ডক্টৰ হয় তেওঁ আৰু তেওঁ মোৰ শহুৰ দেউতাৰ ভাল চিনাকি আছিলে সেইকাৰণে মানে তেওঁৰ ওচৰলৈ আমি গ'লোঁ আৰু তেওঁ যথেষ্ট মৰম কৰিছিলে আচলতে মোৰ জীৱনত লগ পোৱা এজন অতি মৰমীয়াল ডাক্তৰ হয় তেওঁ মই কাহানিও পাহৰিব নোৱাৰোঁ মোৰ 2টা সন্তানেই তেওঁৰ হাততেই জন্ম হৈছে একদম অভিভাৱকৰ দৰে তেওঁ ব্যৱহাৰ কৰিছিলে মোক তেওঁ মাজনী বুলি মাতিছিলে তই তই বুলি মাতিছিলে যেন নিজৰ দেউতাকহে মাতিছে তেনেকুৱা লাগিছিলে আৰু আমি প্ৰত্যেকবাৰ যেতিয়াই চেকআপত যাওঁ তেওঁ যিধৰণে কথাবোৰ কয় যিধৰণে বুজায় মানে যথেষ্ট সাহস পোৱা যায় যথেষ্ট আশ্বাস দিছিলে তেওঁ সেইকাৰণে মই তেওঁৰ কথা কেতিয়াও নাপাহৰোঁ তেওঁক যথেষ্ট ভাল লাগে মোৰ যে মানে শ্ৰদ্ধা কৰিবলৈ মন যোৱা ধৰণৰ ব্যক্তিত্বৰ গৰাকী হয় তেওঁ আৰু এনেকৈয়ে পাৰ হৈ গৈছিল সময়বোৰ তাৰপিছত সেইদিনা আছিলে 9 মাহ তেতিয়া মোৰ কমপ্লিট হোৱা নাছিলে সেই দিনটো আহিলে যেতিয়া মানে মোৰ ডেলিভাৰী হ'বৰ টাইম হ'ল সেইদিনাখন আছিলে বিশ্বকৰ্মা পূজাৰ আগদিনাখন আছিলে এতিয়া তাৰিখটো আছিলে 15 তাৰিখ আছিলে 15 ছেপ্টেম্বৰ আৰু আমাৰ মাৰ ঘৰত তেতিয়া বিশ্বকৰ্মা পূজাটো মানে সৰুকৈ অনুষ্টুপীয়াকৈ আয়োজন কৰা হৈছিলে যিহেতু মোৰ তেতিয়া গা চা ভালেই আছিলে সেইকাৰণে মই তেনেকুৱা ডাক্তৰৰ ওচৰলৈ তেতিয়া যাবলগীয়া হ'ব বুলি ভবা নাছিলোঁ আৰু সৰুকৈ আয়োজন কৰিছিলে পূজাৰ আগদিনাখন তেতিয়া কি হয় মোৰ হাজবেণ্ডো গৈ পেলাই মাহঁতৰ ঘৰত আছিলগৈ তেতিয়া গোটেই দিনটোৱে তেওঁ আছিলে আৰু ডাক্তৰে কি হয় 15 তাৰিখে আমাক যাবলৈ কৈছিলে এডমিট কৰিবলৈ কৈছিলে মেডিকেলত কিন্তু যিহেতু একো সমস্যা হোৱাই নাছিলে সেইকাৰণে ইমান আগতীয়াকৈ গৈনো এনেই হস্পিটেলত গৈ পৰি থাকি কি কৰিম সেইকাৰণে চব মিলাবলগীয়া হয় সেইটো কাৰণে তেতিয়া যোৱাৰ কথা নাভাবিলোঁ ৰৈ লওঁ 1-2 দিনৰ পাছত যাম যিহেতু ঠিকেই আছে সকলো এনেকৈ ভাবি পেলাই ৰৈ গ'লোঁ তাৰপৰা কি হ'ল সেইদিনাখন দুপৰীয়া সময়ৰ মানৰ পৰা মোৰ অকণমান বিষ হ'বলৈ আৰম্ভ কৰিলে পেটত তাৰপিছত ঠিকেই আছিলে অলপ অলপ বিষ বেছি নহয় তাৰপিছত হাজবেণ্ডো গুচি আহিলে ঘৰলৈ সেইদিনাখন তাৰপৰা কি হ'ল ৰাতি ক্ৰমান্বয়ে ভাত খাবৰ সময় যেতিয়া হ'ল সেই সময়ৰ পৰা মোৰ পেটত অলপমান বেছিকৈ বিষ হ'বলৈ আৰম্ভ কৰিলে বিষটো বাঢ়ি আহিবলৈ ধৰিলে ক্ৰমান্বয়ে তাৰপিছতে খাবলৈ একদম মন যোৱা নাছিলে সেইদিনাখন একো খাবলৈ মন যোৱা নাছিলে মানে বিষটো যিমানে বাঢ়ি আহিছে খোৱা বোৱাৰ প্ৰতি একদম ইচ্ছা অনীহা হৈছিলে মা আৰু সেই সময়ত মোৰ মাহীও আছিলে গুৱাহাটীৰ পৰা মোৰ মাহী আহি আছিলেহি কাৰণ মানে মেডিকেল গ'লে মানে যিহেতু মানুহৰ প্ৰয়োজন হয় ঘৰ ৰখিবলৈ হওক বা মেডিকেলত থাকিবৰ কাৰণে হওক মানুহৰ দৰকাৰ হয় সেইটো কাৰণে মোৰ মায়ে মাহীক মাতি আনিছিলে আৰু মাহী আছিলেহি তাৰপিছতে কি হয় সেইদিনা মা আৰু মাহীয়ে বহুত জোৰ কৰি পেলাই একদম মোক ভাত কেইটামান খাবলৈ বৰ মৰমেৰে কৈছে আৰু যেনে তেনে খা কেইটামান বুলি নাখালে বেয়া হ'ব বুলি তাৰপৰা জোৰ জবৰদস্তি কৰি সেইদিনাখন খালোঁ মানে যেনে তেনে অকণমান খালোঁ খাই বৈ শুবলৈ গ'লোঁ তাৰপিছতে শুবও পৰা নাই গাটো ইমান বেছি বেয়া লাগিছে মানে একদম পেটৰ বিষত থাকিব পৰা নাই তাৰপিছতে সেই সময়ত মোৰ অকণমান দেহত কিছুমান পৰিৱৰ্তনে দেখা দিছিলে ডেলিভাৰী হোৱাৰ আগত যিবোৰ পৰিৱৰ্তন হয় তেনেকুৱা ধৰণৰ তাৰপিছতে তেতিয়া মই মাকে মাহীকে ক'লোঁ যে মোৰ এনেকুৱা এনেকুৱা হৈছে আৰু তেওঁলোকক কোৱা মোৰ কথাবোৰৰ পৰা বৰ্ণনাবোৰৰ পৰা মাহঁতে বুজি পালে যে মোৰ টাইম আহি গৈছে গতিকে মানে সোনকালে ডাক্তৰৰ ওচৰলৈ নগ'লে অসুবিধা হ'ব সেইকাৰণে পাপাই একদম লগালগ হাজবেণ্ডলৈ ফোন কৰিলে যে আহিব লাগে যাবই লাগিব আমি মেডিকেললৈ তাৰপিছতে মোৰ হাজবেণ্ডেও একদম দেৰি নকৰি পেলাই পতাপত সেই ৰাতি তেতিয়া ৰাতি 11:30 মান হৈছিলে
তেও তেতিয়া সেই সময়ছোৱাত এখন গাড়ী ভাড়া গাড়ী জুগাৰ কৰি পেলাই মোৰ ওচৰ পাইছিল গৈ কাৰণ নিজে যদি গাড়ী এখন ঘৰত আছিলে কিন্তু সেইখন লৈ গলে কি হয় ওচৰত যেটো লগত গৈ পেলাই মানে ওচৰত বহি পেলাই যি ধৰণে সাহস দিব লাগে সেই ধৰণে কৰিব নোৱাৰিব এখন গাড়ী লৈ গলে মানুহজনে তাতে ব্যস্ত হৈ থাকিবলগীয়া হয় সেইটো কাৰণে তেওঁ মোৰ লগত বহি পেলাই সাহস দিয়া স্বাৰ্থতে এখন ভাড়া গাড়ী যোগাৰ কৰি লৈ গৈছিলে সেই সময়ত আৰু এইখিনিতে ক'ব লাগিব যিখন গাড়ী লৈ গৈছিলে সেই সিমান ৰাতি মানে এবাৰ পোৱাৰ পাছতে মোৰ হাজবেণ্ডৰ ভাইটিৰ দৰে হয় ওচৰৰে প্ৰসেনজিৎ বৰগোহাঁই বুলি কয় তেওঁৰ এখন গাড়ী আছিলে তেওঁক এইখিনিতে মই ধন্যবাদ জনাব লাগিব সেইদিনা তেওঁ কুঁৱাৰ মাত্ৰকে লগতে গৈছিলগৈ আৰু সেইখন গাড়ীতে আমি তেতিয়া প্ৰায় 12টামান বাজিবৰ হৈছিলে আমি ডিব্ৰুগড়লৈ বুলি ৰাওনা হৈছিলোঁ মোৰ হাজবেণ্ডে ৰাতি 11টামান বজাতে সেইখিনি সময়তে অমিত বৰুৱা ছাৰলৈ ফোন কৰি পেলাই যোগাযোগ কৰিছিলে যে নিবলগীয়া হৈছে বুলি আৰু ছাৰেও তেতিয়া মাতি পঠিয়াইছিলে আৰু আমাক আস্থা নাৰ্ছিং হোমলৈ যাবলৈ কৈছিলে তেওঁ তাতে মানে অপাৰেশ্যন কৰে এইবোৰ কেছবোৰ হেণ্ডেল কৰে আৰু তালৈকে আমাক যাবলৈ কৈছিলে তাৰপিছতে সেইদিনা মানে আমাৰ ঘৰৰ পৰা ডিব্ৰুগড়লৈ প্ৰায় 90 কিলোমিটাৰমান হয় গতিকে মোৰ ইফালে পেটৰ বিষত অৱস্থা বেয়া পেটত অসহ্য বিষ তাৰপিছতে ৰাস্তা ইমান বেয়া তাতে ইমান ৰাতি যাবলৈ ওলাইছোঁ খৰকৈ যাবও নোৱাৰে আৰু ইমান দূৰত্ব 90 কিলোমিটাৰমান দূৰত্ব হয় গতিকে কেতিয়া আৰু কেনেকৈ গৈ পেলাই ডিব্ৰুগড় পামগৈ মেডিকেল পামগৈ মানে ভাবিয়ে ভয় লাগি গৈছিলেগৈ আৰু সেইখিনি সময়ত এটা গাড়ীখনত আৰু মোৰ হাজবেণ্ডৰ কান্ধত মূৰ থৈ পেলাই সেই তেনেকৈ মই গৈ পেলাই যেনে তেনে গৈ ডিব্ৰুগড় আমি পালোঁগৈ সেই সময়ত কিজানি 2:30টামান বাজিছিলে ডিব্ৰুগড় পাওঁতে আৰু তাত গৈ পেলাই চিধাই মই যেতিয়া সোমাই গৈছোঁ নাৰ্ছিং হোমলৈ যেনে তেনে ধৰি মেলি উলিয়াই লৈ গ'ল হাজবেণ্ডে তাৰপিছত যেতিয়া সোমাই গৈছোঁ তাত দেখিছোঁ একদম ঢেৰ ষ্টেপ আছে তাৰ পৰা মই তেতিয়া মানে সুধিছোঁ হাজবেণ্ডক যে মই ভয়তে মানে মই কেনেকৈ যাম এইখিনি স্থিৰি কাৰণ সেই সময়ছোৱাত মোৰ কাৰণে এটা খোজ কঢ়াটোও মানে অসম্ভৱ আছিলে তেতিয়া মোৰ হাজবেণ্ডে কৈছিলে কেলে হুইল চেয়াৰ আছে নহয় বুলি কৈছিলে তাৰপিছতে তেনেকৈ ৱাৰ্ড বয় এজনে হুইল চেয়াৰত তাৰপিছত ওপৰলৈ লৈ গৈছিলে আৰু এটা ৰুমত গৈ পেলাই মানে আমাক সোমাবলৈ দিছিলে তাৰপিছতে সেই সময়ছোৱাত নাৰ্ছিং হোমত কোনো ডক্টৰ এভেইলেবল নাছিলে কিন্তু সেই সময়তে এজন ডাক্তৰ আছিলে তেওঁ পৰিয়ালসহ মানে সেই নাৰ্ছিং হোমতে ওপৰত আছিল চন্দন কোঁৱৰ নামটো তেওঁ বহুত বেছি ভাল ডাক্তৰ হয় তেওঁ আহি পেলাই যথেষ্ট সাহস দিছিলেহি আৰু তেওঁ খবৰ দিয়া মাত্ৰকে তেওঁ আহি পেলাই মোক চাইছিলেহি আৰু তেওঁ আহি চাই পেলাই চিধাই কৈছিলে যে অপাৰেশ্যন কৰিবই লাগিব কাৰণ মানে মোৰ যিহেতু মানে ৱাটাৰ ব্ৰেক হৈ গৈছে আৰু বেবীটো ইতিমধ্যে পেটতে লেট্ৰিন কৰি দিছে গতিকে নাকে মুখে সোমাই যোৱাৰ ভয় সেইকাৰণে মানে সোনকালে যিমান সোনকালে পাৰি অপাৰেশ্যন কৰিব লাগিব নহ'লে বেবীটোৰ কাৰণে সমস্যা হ'ব আৰু সেই বুলি কৈ পেলাই তেওঁ বাকী অপাৰেশ্যনৰ আগত কৰিবলগীয়া যিবোৰ কাম সেইবোৰ কৰিবলৈ দি পেলাই তেওঁ তাৰ পৰা গুচি গৈছিলে তাৰপিছত পিছদিনাখন অমিত বৰুৱা ছাৰ আহিছিলে তেওঁ ইতিমধ্যে গম পায় তেওঁ ফোন কৰি যোগাযোগ কৰি সকলো ঠিক ঠাক কৰি দিছিলে নাৰ্ছিং হোমত আৰু পিছদিনাখন 5টামান বজাতে তেওঁ আহি পেলাই পাইছিলেহি নাৰ্ছিং হোম আৰু আহিয়ে সকলো যা যোগাৰ কৰিবলৈ কৈছিলে অপাৰেশ্যনৰ কাৰণে তাৰপৰা তেতিয়া 6টামান বাজিবৰ হৈছিলে মানে 6টা বাজি গৈছিলে আৰু সেইখিনি সময়ত মোক অপাৰেশ্যন কক্ষলৈ সোমোৱাই নিয়া হৈছিলে আৰু সেই সময়ত ক'বলৈ গ'লে যেতিয়া মোক সোমোৱাই নিছে মাহঁতৰ মুখৰ অৱস্থা চাবলগীয়া হৈছিলে মানে একদম মাহীহঁতৰ মনটো বেয়া হৈ আছিলে তাৰপিছতে হাজবেণ্ডৰ কথাটো ক'বই নালাগে তেওঁৰ অৱস্থা মানে মুখলৈ চাব নোৱাৰা অৱস্থা তেওঁ মোৰ মূৰত হাত ফুৰাই পেলাই মই আছোঁ বাহিৰতে বুলি সাহস দিছিলে তাৰপৰা পিছত মোক মায়ে কৈছে তেওঁৰ মানে চকু একদম চলচলীয়া হৈ আছিলে বোলে বাহিৰত ৰৈ থাকোঁতে কি কৰোঁ কি নকৰোঁ নিচিনা কৰি আছিলে বাহিৰত ৰৈ লৈ পেলাই তাৰপৰা তেনেকৈ মানে সোমোৱাই নিলে তালৈ তাৰপৰা অপাৰেশ্যনৰ আগৰ কাম বহুত থাকেতো সেইখিনি কাম কৰি আছে আৰু প্ৰথমতে মোৰ মনত পৰে মোক এটা এনাস্থেচিয়া বেজি দিছিলে মোৰ ৰাজহাড়ত দিছিলে বেজি এটা সেইটো তাৰপিছতে মোৰ ভৰিকেইটা মানে তলচুৱা মই অচেতন নিচিনা হৈ গৈছিলে তলচুৱা যিহেতু অচেতন কৰি লোৱা হয় তাৰপৰা আৰু বেলেগ ক'ত কি কৰিলে ভালদৰে নাজানো আৰু কিন্তু ৰাজহাড়ত এটা বেজি দিছিলে সেইটো মোৰ মনত আছে তাৰপিছতে মোৰ ভৰি তলচুৱা মানে কঁকালৰ পৰা তলৰ চোৱা অচেতন হৈ গৈছিলে আৰু যিমানে সময়বোৰ তাৰ আগৰ সময়ছোৱা মানে দেৰি হৈ গৈ আছে মোৰ ইফালে বিষ হৈ আছে সেই সময়খিনিত মোৰ এনেকুৱা লাগিছিলে ইমান দেৰি কিয় কৰিছে কেতিয়ানো অপাৰেশ্যন কৰিব কেতিয়া হ'ব চব ঠিক এনেকুৱা লাগিছিলে তাৰপৰা লাহেকৈ যেতিয়া অচেতন হৈ গ'ল তেতিয়া বিষটো অনুভৱ কৰিব নোৱাৰা হ'লোঁ তাৰপৰা সেই সময়ছোৱাত ডাক্তৰসকলে মানে কেইবাজনো ডাক্তৰ আছিলে বিভিন্ন বিভাগৰ কেইবাজনো ডাক্তৰ আছিল তেওঁলোকে মোৰ লগত বিভিন্ন কথা পাতি আছিলে আৰু
বেজিটো দিয়াৰ পাছত মানে মোৰ কিমান জ্ঞান আছে সেইটো জানিবলৈকে হয়তো তেওঁলোকে বিভিন্ন কথা সুধিছিলে মোৰ আগৰ মই কিমান চনত মেট্ৰিক পাছ কৰিছিলোঁ এনেকুৱা ধৰণৰ যি টি আগৰ কথা তেওঁলোকে সুধি আছিলে আৰু মোৰ ইমানেই টোপনি ধৰিছিলে মানে মই তেওঁলোকৰ উত্তৰ কেনেকৈ দিম মানে মই চিন্তা কৰিবলগীয়া হৈছিলে মানে মোৰ বিৰাটেই টোপনি ধৰিছিলে সেইখিনি সময়ত এনাষ্টেচিয়াৰ প্ৰভাৱৰ কাৰণেই কিজানি আচলতে কিজানি মোক টোপনি নাযাবৰ কাৰণেই তেওঁলোকে তেনেকৈ কথা পাতি পাতি ব্যস্ত কৰি ৰাখিছিলে আৰু এনেকৈয়ে কথা পাতি পাতিয়ে সেই সময়ত বেবীটো 7টামান বাজিছিলে আৰু মোৰ প্ৰথম সন্তানটো আমাৰ মাজলৈ আহিলে পৃথিৱীলৈ আহিলে তাৰপিছতে জন্ম হোৱাৰ পাছত ডাক্তৰ অমিত বৰুৱা ছাৰে আহি পেলাই মোৰ ওচৰলৈ বেবীটো লৈ আনিছে আনি পেলাই দেখুৱাইছে এনেকৈ গালতে আহি পেলাই এনেকৈ লগাই দিছেহি যে এইটো তোৰ ল'ৰা জন্ম হৈছে চা বুলি আচলতে সেইখিনি সময়ত কেনেকুৱা ফিল কৰিছোঁ একো অনুভৱ বিশেষ একো অনুভৱ কৰিব পৰা নাছিলোঁ কাৰণ মোৰ টোপনিৰ আৱেশতে থকা যেন লাগিছিলে সেইখিনি সময়ত সেইকাৰণে বিশেষ একো অনুভৱ কৰিব পৰা নাছিলোঁ আৰু মোৰ অপাৰেশ্যন কৰিলে কি হয় মানে পেটত দুটা কাট কৰা হয় প্ৰথমতে পেটত কৰা হয় তাৰপিছত ভিতৰৰ অংশত আৰু এটা কাট কৰা হয় য'ত মানে বেবীটো সোমাই থাকে তাত আৰু সেইবোৰ কাম সকলো কৰি মেলি তাৰপিছতে ডাক্তৰ ছাৰে সকলোখিনি মানে বাকী পিছৰ কামখিনি কৰিবলৈ কৈ মেলি মোক সেই আই তাৰ পৰা শ্বিফ্ট কৰিবলৈ কৈ তাৰ পৰা ওলাই গৈছিলে আৰু বেবীটো মোৰ মাহঁতক দেখুৱাইছিলে মা মাহীহঁতক আৰু মোৰ হাজবেণ্ডক দেখুৱাইছিলে যে ল'ৰা জন্ম হৈছে বুলি তাৰ পৰা সেনেকৈ ইয়াৰ পিছত মোক আই চি ইউত ৰাখিছিলে পূৰা এটা দিন আই চি ইউত ৰাখিছিলে পূৰা এটা দিন মোৰ ভৰিকেইটা মই একো অনুভৱ কৰিব পৰা নাছিলোঁ মানে মোৰ ভৰিকেইটা যেন বহুত গধুৰ কিবা জিনজিনাই আছে ভৰিকেইটা যেতিয়াৰ পৰা সেই এনাষ্টেচিয়া বেজি দিছিলে তাৰপিছৰ পৰা মোৰ এনেকুৱা অনুভৱ হৈছিলে আৰু পূৰা এটা দিন মোৰ তেনেকুৱাই হৈ থাকিলে গোটেই ভৰি দুটা একো অনুভৱ কৰিব পৰা নাছিলোঁ বহুত বেছি টোপনি আহি আছিলে আৰু বেবীটো মাজে মাজে আনি আছিলে আৰু গাখীৰ খোৱাবৰ কাৰণে তাৰপিছত এটা দিন যোৱাৰ পাছত বেলেগ এটা ৰুমলৈ শ্বিফ্ট কৰিলে নৰ্মেল ৰুমলৈ সেইখিনি সময়ত একো জনা নাছিলোঁ বিশেষ তাৰপিছতে আৰু বেবীটো যেতিয়া জন্ম হ'ল মানে আমাৰ মাজলৈ যেতিয়া বেবীটো দিলে ৰুমলৈ নৰ্মেল ৰুমলৈ শ্বিফ্ট কৰাৰ পাছত তাৰপিছত মই বেবীটোক মাতিবৰ কাৰণে মানে ইমান লাজ কৰিছিলোঁ যে মোৰ মাহঁতে মাহীহঁতে মোৰ হাজবেণ্ডে যি টি নাম দি পেলাই মাটি ধেমালি কৰি আছিলে তাৰ লগত কিন্তু মোৰ ইমান লাজ লাগিছিলে কেলে নাজানো মোৰ তাক মানে মৰম বহুত লাগিছে কিন্তু মানে মই দেখাব বা বুজাব মানে পৰা নাই এক্সপ্ৰেছ কৰিব পৰা নাই মানে কিজানি প্ৰথমবাৰ যিহেতু মাক হৈছোঁ সেইকাৰণে তাক কিবা বুলি মাতিবলৈ মোৰ বহুত বেছি লাজ লাগিছিলে তাৰপৰা তেনেকৈ সময়বোৰ পাৰ হৈ গ'ল পাঁচদিনমান ৰাখিলে তাত ৰখাৰ পাছত আমাক ডিছচাৰ্জ দিলে সকলো ঠিকে থাকে আছিলে বেবীটোও ঠিকে আছিলে ময়ো ঠিকে আছিলোঁ তাৰপৰা ঘৰলৈ গুচি আহিলোঁ আৰু ঘৰলৈ অহাৰ পিছত লাহে লাহে এডজাষ্ট হ'লোঁ সকলোৰে লগত প্ৰথম প্ৰথম কিছুদিন টোপনি খতি হৈছিলে নুশুইছিলে যিহেতু আৰু এইবোৰৰ লগত ইমান মানে নাজানিছিলোঁ ৰাতি ৰাতি পেচাব কৰি দিয়ে পায়খানা কৰি দিয়ে তেতিয়া মই কেনেকৈ চাফ চিকুণ কৰিব লাগে টোপনি খতি হয় ইফালে গা মানে দুৰ্বল হৈয়ে আছে সেইকাৰণে কিছুদিন মই মাহঁতৰ ঘৰতেই আছিলোঁ তাৰপিছত মই তালৈ গৈছোঁ মানে মোৰ আৰু ল'ৰাটো জন্ম হোৱাৰ পাছত আৰু এজনী ছোৱালীও জন্ম হ'ল আপোনালোকে দেখিছে জিলমিলক আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে মই তাইৰ মানে দ্বিতীয়বাৰ মা খোৱাৰ যিখিনি অভিজ্ঞতা সেইখিনিও আপোনালোকৰ আগলৈ মই লৈ আহিম সেইটো এটা বেলেগ ধৰণৰ অভিজ্ঞতা কাৰণ সেইখিনি সময়ত আমি অকলে অকলে নতুন ঘৰখনলৈ গুচি আহিলোঁ গতিকে মোৰ হাজবেণ্ড মই আৰু মোৰ ল'ৰাটো আছিলে ল'ৰাটো তেতিয়া অকণমান সৰু হৈ আছিলে সেয়েহে বহুত বেছি সমস্যা কিবা কিবি ঘটনাৰ সন্মুখীন হৈছিলোঁ সেইটো এটা বেলেগ মানে দীঘলীয়া অভিজ্ঞতা সেইখিনি আপোনালোকৰ আগত লৈ আহিম যদিহে আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব তেতিয়া নেক্সট ভিডিঅ'টোত মই সেইটো মানে ছেকেণ্ড পাৰ্টটো লৈ আহিম তেতিয়াহ'লে আজিলৈ আহিছোঁ আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিলে পুনৰ লগ পাম মানে নতুন ভিডিঅ'ত ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।